কথাটো ওলাব আপোনালোকে আপোনালোকে গাঁৱৰ মানুহ তো আপোনাৰ লৰা যদি এইবিলাক সংস্কাৰ যদি আপোনালোকে দিয়ে আপুনি মাত্ৰ লৰাজনক মাত্ৰ আচ্ছা এতিয়া কওকচোন মোক এতিয়া মই মোৰ কি মই তিনিটা চাৰিটা ৰেস্কিউ কৰিছোঁ এই ৰ'দত আপোনালোকে তো এটা হাত দেখি পেলাই ভয়তে এনেকুৱা আছে মোৰ জীৱনৰ খেলা নাই মোৰ যদি কোনোবা এটা হৈ যায় মোৰ ফেমিলি কি আপোনালোকে চাব কোনোবাই চাব কোনোবাই হা Where most people run away, they come to rescue. By a man with no fear. বনোৱা চাব পাৰিছে আপোনালোকে ইমান এগ্ৰেছিভ ৰেষ্ট লাইক আমিও পোৱা নাছিলোঁ বহুত এগ্ৰেছিভ হয় দেখিবলৈ বহুত ভয়ংকৰ যদিও বা কোনো ধৰণৰ বিষ নাই ইয়াৰ কাৰণ ই যদি কামৰে আমাৰ আমাৰ কোনো ক্ষতি নহ'ব অকল টিটি ল'লেই হৈ যাব
আৰু এবোৰ সাপ আমাৰ সচৰাচৰ ঘৰৰ ওচৰতে পোৱা যায় বা বিলৰ পাৰত সচৰাচৰ পাইছে ইয়াতে পুখুৰী আছে ইয়াতে সাধাৰণতে মাছ বহু বেছি পৰিমাণে থাকিব আৰু মাছ খাই সিহঁতে জীৱিকা নিৰ্বাহ কৰে বা নিগনি খাই পেলাই পুনৰ চাব পাৰিছে ইয়াৰ কি বহুত বেছি পৰিমাণে এটা শক্তি প্ৰয়োগ কৰে আৰু ৰেচনেকবিলাক সাধাৰণতে বহুত এনাৰ্জেটিক হয় আৰু বহুত বেছি সিহঁতে শক্তি প্ৰয়োগ কৰে যেতিয়া আমি ৰেস্কিউ কৰোঁ বহুত ডাঙৰ সাপ অলমষ্ট সেইটো 6 ফুটমান হ'ব তেওঁতকৈ বেছি হ'ব চাব পাৰিছে মনে ৰাখক এই সাপক লৈ পেলাই বহুত ধৰণৰ বহুত ভুল ধাৰণা আছে আমাৰ যে এইডাল সাপত লেজেদি কোবায় লেজত বিষ আছে লেজত টাইট আছে কিন্তু চাব পাৰিছে কোনো ধৰণৰ কোনো টাইট নাই চাওক আছে নিজে চাই লওক আজি তোৰ চাই লওক আছে চাব পাৰিছে এইবোৰ সাপৰ শুনাকল আজিকালি ভিডিঅ'টো ইয়াতে আকৌ আপোনালোকক লগ পোৱাৰ আশাৰে জয় হিন্দ জয় ভাৰত মই বাইকখনটো লৈ আহিছোঁ তাতেতো তেলটো ভৰাব লাগিছে ন মোক সেইটো কোনে দিব চাৰ্জ মানে কি মই যে বাইকখন লৈ আহিছোঁ মোক তেল নালাগে না মই গভমেণ্ট এমপ্লয়ী আপোনালোকে নিজে বিবেচনা কৰি ক'ব মই কি গভমেণ্ট এমপ্লয়ী মই কি মাহে টকা পাওঁ গভমেণ্টৰ পৰা না মোক কোনোবা টকা দিয়ে আজি মই যিহেতু কাম কিহৰ কাৰণে কৰি আছোঁ যে যাতে এই সাপবিলাক বাচি থাকে সাপৰ লগত মানুহো সাপে যদি মানুহক খুটে মানুহ কি হ'ব মৰিব পাৰে যদি বিষাক্ত সাপ হয় তাতকৈ ভাল কি যে মই যদি সাপটোকো বচাওঁ মানুহটোও বাচিব সাপো বাচিব আৰু সাপ আৰু সাপ বচোৱাৰ কাৰণ কি হৈ আছে আমাৰ এনভাইৰনমেণ্টটো জীয়াই থাকিব হ'লে আমাৰ পৰিৱেশটো ভাল থাকিব হ'লে আমাৰ সাপো থাকিব দৰকাৰ আছে তো এতিয়া আমি সৰু সৰু কথাত আমাৰ গাত লাগে মই যদি নিস্বাৰ্থভাৱে কামখিনি কৰি আছোঁ মোক পিছফালৰ পৰা যেতিয়া মোক কথা পাতে মোক কিয় ক'লে কৈছে কথাটো যে তোৰ ডাইলগ বাজি বন্ধ কৰ আপোনালোকে গাঁৱৰ মানুহতো আপোনাৰ ল'ৰা যদি এনেকুৱা এইবিলাক সংস্কাৰ যদি আপোনালোকে দিয়ে আপুনি মাতক ল'ৰাজনক মাতক কওক সঞ্জয় কোন আছিল আপোনাৰ লগতে আছিল ল'ৰাজন সঞ্জয় আছে সঞ্জয় ক'ব পাৰিব মই ল'ৰাজনৰ নামটো নাজানো তাৰমানে মই ইয়াত ফোন কৰি আছো আপোনালোকে পিছফালে বহুত ল'ৰা মানে এইটো কথা আপুনি বাৰ বাৰ মোকেই কৈ আছে আপুনি সেই ল'ৰাজনক কিয় মাতি আনি পেলাই কথাটো নকয় যে তই যিটো কথা কৈছো ভুল হৈছে সেইখিনি কথা ল'ৰাটো আনো ওচৰত সেইখিনি আপোনালোকে কিয় ল'ৰাজনক ওচৰত আনিবলৈ আপোনালোকে টান পাই আছে আচ্ছা এতিয়া কওকচোন মোক এতিয়া মই মোৰ কি মই 3টা 4টা ৰেস্কিউ কৰিছোঁ এই ৰ'দত আপোনালোকেতো এটা হাত দেখি পেলাই ভয়তে এনেকুৱা আছে মোৰ জীৱনৰ খেলা নাই মোৰ যদি কোনোবা এটা হৈ যায় মোৰ ফেমিলি কি আপোনালোকে চাব কোনোবাই চাব কোনোবাই হা তাৰপিছত মোকে আপোনালোকে যদি কি ফোনত দম দিয়ে এইবিলাক কি কথা হৈ আছে কলম নহয় দাদা আমাৰতো আমাৰ সমাজ ব্যৱস্থাটো এইটোৱে দিগদাৰ না কলম আৰে ভাই মই কৈছোঁ মই চিতলাত আছোঁ মই চিতলাত ৰেস্কিউত আছিলোঁ মই চিতলাত ৰেস্কিউ মই সেইটো কমপ্লিট কৰি পেলাই যাম এই কবিনে ফোন কৰিলে মই ক'লোঁ যে ভাই নন ভেনমাছ চাফ হয় ডাইৰেক্ট চাফ হয়
অলপ খুশি দে না গুছি যাব তেতিয়া ই পিছফালে পৰা কৈছে যে কি আপোনাৰ ডায়লগ বাজি বিলাক বন্ধ কৰক আৰে মই ডায়লগ বাজি মাৰি দিলোঁ এতিয়া মই যদি মিনিটে মিনিটে যদি আপোনালোকক ইয়াতে যদি দাৰে চাপ ঘূৰিব আহিব লাগে মই এই ভিডিঅ'বিলাক বনোৱা মানেটো কি আপোনালোকক যে মই বুজাই আছোঁ এইটো দাৰে চাপ ভিতৰত সাপৰ বিষ নাই কথা মানে কি হৈ আছে মইতো তেতিয়াহ'লেতো মই এতিয়া চাৰ্জেছ আৰম্ভ কৰি দিব লাগিব ভাই মই ৰেচিপি মোৰ 1000 টকাকৈ লাগিব তেতিয়া চাপৰ পলা হ'ব লৈ যাব হয়নে নাই আজি যদি মই ক'লোঁ যে মোক 1000 টকা লাগিব মই ৰেচিপি কৰি দিম দি ভাই আপোনালোকে তেতিয়াহ'লে কি ক'লে নালা দাদা হ'ব আমি কিবা কৰি দিম তেতিয়া কিন্তু ঠিকেই খেতি পঠাই দিব পাৰিব এতিয়া দেখিছে ফ্ৰী অফ কষ্ট কাম হৈ আছে মানুহ কি হৈ আছে তো এইবিলাক বস্তু আপোনালোকে জানো হয় কিছুমানৰ মানে ভুগৰ কথা কৈ জানো ঠিক আছে দে হ'ব এইখানে বার বার আপোনাক আমাৰ দুখ দুখ এইবিলাক আমাৰ বহুত দুখ পাইছো মই আপোনাক ইয়াৰ পৰা 1 টকা মই লৈ না যাও হ্যাঁ মই ইয়াৰ পৰা 1 টকা লৈ না যাও এই মই বাইকখন যে আহিছো মই ঘৰৰ পৰা টকা ভৰাই পেলাই মই এই ইয়াতে আহিছো 50 টকা তো তেল গৈছে মোৰ হ্যাঁ মোৰ সময়ত মূল্য নাই আজি মই ইয়াতে 1 ঘণ্টাতো থাকিলো 1.5 ঘণ্টাতো থাকিলো মই মোৰ সেই সময়খিনি মোৰ বেটিক দিলোঁ হৈ মোৰ ফেমিলিক দিলোঁ হৈ এইবিলাক আমাৰ দুখ বুঝিছে আমি চেণ্টিমেণ্টেল হয় এই সৰু সৰু কথাত আমি যদি ৰাইজৰ কাৰণে কিবা কৰি আছোঁ ৰাইজেও আমাৰ কাৰণে অকণমান ভাবিব লাগিব আরে ভাই আমাক নালাগে পয়সা পাতি আপোনালোকৰ কমসে কম অলপ গরমেরে কথা পাতিব পাৰে অলপ কি ব্যৱহাৰ কৰিব ভাল কৰিব পাৰে এইটো আমি শুনা যা বেয়া নহব ঠিক আছে আমি কৈ দিম এইখিনি আমি কৈছে উলাব না এইখিনি চাব কাৰণ কি এইখন আপোনাৰ গাঁৱৰ কথা তো মই আজি এইখিনি খাওঁ কৈছোঁ মই বামুনপুৰ ডিষ্ট্ৰিক্ট কৰিব লাগে আপোনালোকে কি আপোনালোকে নাজানে তো মই বামুনপুৰ ৰাতি 11:30 বাজে 12টা বজাত আহি পেলাই মই খাব লৈ যাওঁ হা বিশাক কথা তাহলে তো বিশাক কথা মইতো আহিমেই মোৰ কথাটো কি মই আহিমেই কথাটো কি যে মোৰ ভাই মই এটা এতিয়া মোৰ কিন্তু বহুত ডাঙৰ হৈছে মই বহুত জেগাত মোক যাব লাগে মই এটা সময় মানুহটো এটাই কিন্তু এটা সময়ত মোৰ যদি 4টা ফোন আহে মই কোনটোত যাম যিটো ফোন আহিব প্ৰথমে সেইটোৱে পাই যাম মই না আপোনালোকে যদি সৰু ল'ৰাবিলাককে নিশিকায় তেতিয়াহ'লে মইতো শিকাটো কৈছো না বামুণপুৰত মই ৰেচকিউ কৰিবই নাযাওঁ ৰাতি আজিতো ধৰক আজিতো এনেকুৱা হৈছে ৰাতি এডাল সাপ ওলাওকচো মানুহৰ ঘৰত মই যদি কব নাযাওঁ ভৱিষ্যতে কেতিয়াও সংস্কার নাপাব আৰু সেইখিনি সংস্কার দিব লাগিব আপোনালোকেতো ধৰক আৰামছে ছাদ বহি পেলাই অকল সাপটাকে দেখি আছো মইতো কিমান কিলোমিটাৰ যে ৰাম কৰি পেলাই ইয়াতে আহিলোঁ মোৰ কথাটো চিন্তা কৰকচোন পইচা কাৰণে অহা নাই ইয়াতে দাদা মইতো এটা পইচা কাৰণে অহা নাই মই পইচা কাৰণে অহা নাই মই অকল সাপটো বচাব আহিছোঁ যে মানুহ যাতে কি নহয় ক্ষতি নহয় সেইকাৰণেহে মই দৌৰি দৌৰি ফুৰিছোঁ